Namaskar. Mor naam Debojyoti Sharma. Moi Oxomer Bibhagor Bijli Mahavidyaloyor Sahakari Adhyapok. Aji ami amar jitu video toyar koribole ulaisu iyate aji ami bhashar uporot shuddhote hobar karone chesta korisu. আমি সকলোৱে জানো ল্যাঙ্গুয়েজ বোলা বস্তুটো কি, ভাষা বুলিলে আমি কি বুজো, হয়নে? তো ভাষা আচলতে আমি বুজো কি যে মানুহে মনৰ ভাৱ প্ৰকাশ কৰাৰ কাৰণে আমি ভাষাৰ জৰিয়তে মানুহে মনৰ ভাৱ প্ৰকাশ কৰোঁ, যে জীৱ জন্তু চৰাই চিৰিকটি সকলো নিজৰ নিজৰ মনৰ ভাৱ প্ৰকাশ কৰাৰ কাৰণে কিবা এটা পদ্ধতিৰ আলম লয়। এতিয়া ভাষা বুলি ক'লে যদি আমি মনৰ ভাৱ প্ৰকাশ কৰাকে বুজাওঁ তেতিয়াহ'লে জীৱ জন্তু চৰাই চিৰিকটি এইবোৰেও যদি ভাষা ক'ব সেইটোও আজিৰ যুগত ভাষা বুলি কোৱা হ'বনে? মই ভাবোঁ নিশ্চয় নহ'ব, কাৰণ ভাষাৰ কিছুমান ডেফিনেশ্যন আছে, কিছুমান বৈশিষ্ট্য আছে, সেইবিলাকৰ মাজেদিহে আমি একোটা ভাষাক ভাষা বুলি স্বীকৃতি দিওঁ। কিন্তু জীৱ জন্তুৱে বা চৰাই চিৰিকটিয়ে যিবোৰ ভাষা কয় সেইবোৰো আমি একো ধৰণৰ ভাষা বুলি কওঁ, কিন্তু সেইবোৰ আচলতে আমি চিম্বলিক বা সাংকেতিক ভাষা বুলিহে আমি ক'ব পাৰিম। তো ভাষা সম্পর্কে ভাষা বিজ্ঞানীসকলে বহুতো ডেফিনেশন দাঙি ধৰিছে। তাৰ ভিতৰত জন স্টুয়ার্ট ভেনকে ডেফিনেশন দাঙি ধৰিছিল যে ভাষা হল এই ল্যাঙ্গুয়েজ ইজ এ সিস্টেম অফ আর্বিট্রারি ভোকেল সিম্বল বাই হুইচ মেম্বার অফ এ সোশিয়াল গ্রুপ ক্যান কোঅপারেট এন্ড ইন্টারেক্ট। অর্থাৎ ভাষা বুলিলে আমি কি বুজি, যে ভাষা এনে এক ব্যৱস্থা যাৰ দ্বাৰা এখন সমাজত থকা জনসাধাৰণে যাদৃশিক ধ্বনিপতিকৰ সহায়ত পাৰস্পৰিক সহযোগিতাৰে কাম কাজ চলায়। গতিকে এইবোৰৰ পৰা আমি চাবলৈ গ'লে দেখা পাওঁ যে ভাষাৰ এটা নিৰ্দিষ্ট এটা স্পেচিফিক এটা বৈশিষ্ট্য এটা আছে। ভাষাৰ এটা নিৰ্দিষ্ট বৈশিষ্ট্য থকাৰ কাৰণে আমি ভাষা বুলি তাক স্বীকৃতি দিছোঁ। গতিকে এই বৈশিষ্ট্যবোৰৰ পৰা যদি আমি দেখিবলৈ যাওঁ তেতিয়াহ'লে আমি দেখিম যে ভাষাৰ কিছুমান কি সৰু সৰু ধ্বনিপতিকৰ সমষ্টি। দ্বিতীয়তে ভাষাৰ কিছুমান কি থাকে যে যাদৃশিক ধ্বনিপতিকৰ সমষ্টি, যাক ইংৰাজীত আৰ্বিট্ৰেৰী ভোকেল চিম্বল বুলি কোৱা হয়। কাৰণ পৃথিৱীত সকলোবোৰ ভাষাক বুজাবলৈ শব্দৰ সকলোৰে শব্দ বেলেগ বেলেগ, এই ধ্বনিবিলাক বেলেগ বেলেগ। যদি ইয়াৰ যাদৃশিকতা গুণ নাথাকিলহেঁতেন তেতিয়াহ'লে হয়তো পৃথিৱীত সকলোবোৰ ভাষাৰে আমাৰ শব্দবিলাক প্ৰায় একে হ'ল হয়, কিন্তু সেইটো নহয়। আমি অসমীয়াত যাক গছ বুলি কওঁ, ইংৰাজীত তাক ট্ৰি বুলি ক'ব, হিন্দীত তাক পেৰ বুলি বুজাব, সংস্কৃতত তাক বৃক্ষ বুলি বুজাব। গতিকে ভাষা ভেদে আমাৰ কি হয়, শব্দবিলাকৰ যিবিলাক ধ্বনিপতিকৰ সমষ্টি, সেই শব্দবিলাকৰ কি হয় আমাৰ বিভিন্ন পাৰ্থক্য আমি দেখিবলৈ পাওঁ। দ্বিতীয়তে ভাষাবোৰ কি হয় শৃংখলাবদ্ধ ধ্বনিপতিকৰ সমষ্টি। একোটা শৃংখলাবদ্ধ ৰূপেহে আমি এই ধ্বনিপতিবোৰক সজালে একোটা শব্দৰ সৃষ্টি কৰিব, যি শব্দই একোটা অৰ্থ প্ৰকাশ কৰিব, আৰু তেতিয়াহ'লে আমি নিজৰ কি কৰিম, তাক আমি ভাষা বুলি স্বীকৃতি দিব পাৰিম। আৰু ভাষা হ'ল এটা যোগাযোগৰ মাধ্যম, ইয়ো এটা ভাষাৰ বৈশিষ্ট্যৰ ভিতৰত পৰে। ভাষা এটা সামাজিক প্ৰক্ৰিয়া, এইবিলাকো আমাৰ কি কৰে ভাষাৰ ভিতৰত পৰে। আৰু এটা ভাষা ডাঙৰ বৈশিষ্ট্য কি, যে ভাষা উত্তৰাধিকাৰী সূত্ৰে কেতিয়াও লাভ কৰিব নোৱাৰি। ধন্যবাদ। এইখিনি হ'ল আমাৰ ভাষাৰ সম্পৰ্কে এটা থুলমূলভাৱে এটা আভাস। আমাৰ পৰৱৰ্তী মই আৰু আলোচনা কৰিম। ইয়াৰ মাজত আমাৰ বিভিন্ন ভাষাৰ ভাগ কিছুমান আছে, যে যাক আমি ব্যক্তি ভাষা বুলি কওঁ, পৰিয়ালকেন্দ্ৰিক ভাষা বুলি কওঁ, আমাৰ মাতৃভাষা বুলি কওঁ, যা আমি ফাৰ্ষ্ট লেংগুৱেজ বুলিও ক'ব পাৰোঁ, আৰু ছেকেণ্ড লেংগুৱেজ বুলিও আমি কওঁ। বিদেশী ভাষা কিছুমান আছে, আন্তঃৰাষ্ট্ৰীয় ভাষা আছে, ৰাজ্যিক ভাষা আছে। আমি এই ধৰণৰ ভাষাবোৰক আমি বিভিন্ন ভাগত আমি তাক ভাগ কৰিব পাৰোঁ। গতিকে আমি এতিয়া আমি যদি আমি আকৌ যদি আমি এতিয়া নেক্সট পৰ্যায়লৈ আহোঁ, তেতিয়াহ'লে আমি ইয়াতে কি লক্ষ্য কৰিম, যে ভাষাৰ আমি দুটা ভাগ পাওঁ। একচুৱেলি এটা হ'ল আমাৰ ভাষাৰ ফাৰ্ষ্ট লেংগুৱেজ আৰু এটা হ'ল আমাৰ ছেকেণ্ড লেংগুৱেজ। আমি যদি আহোঁ এতিয়া ফাৰ্ষ্ট লেংগুৱেজলৈকে, তাক আমি কি বুলি ক'ম, আমাৰ ভাষা আচলতে কি হয়,
কিছুমান বৈশিষ্ট্য আমি বৰ পালো, ভাষা কাক বোলে আমি তাক চালো। এতিয়া যদি ভাষা আমি ফাৰ্ষ্ট লেংগুৱেজ আৰু ছেকেণ্ড লেংগুৱেজৰ পিনে আহোঁ, তেতিয়াহ'লে আমি কি পাম যে ভাষাৰ আমি মাতৃভাষা বুলি এটা শব্দ এটা পাওঁ। মাতৃভাষা মানে কি, মাকৰ মুখৰ পৰা যিটো ভাষা, মাকৰ মুখৰ পৰা আমি যিটো ভাষা শিকিবলৈ পাওঁ তাক আমি মাতৃভাষা বুলি ক'ব পাৰোঁ। এই মাতৃভাষাটো বহুতো ফাৰ্ষ্ট লেংগুৱেজ বুলি ক'ব খোজে, কাৰণ কিয় যে মাকৰ ভাষাৰ পৰা শিকি অসমীয়া ফেমিলিত জন্মগ্ৰহণ কৰা একোটা ভাষাই আমাৰ কি হয় যে সিহঁতে অসমীয়া ভাষা নক'বও পাৰে, এনেধৰণৰ কিছুমান আমি তাক পাওঁ। গতিকে আমাৰ সেইকাৰণে আমি দেখিবলৈ পাওঁ কি যে এইবোৰ আমাৰ হয়তো মাতৃভাষা হিচাপে আমি তাক স্বীকৃতি দিছোঁ, কিন্তু হয়তো এই মাতৃভাষা নহয়। কাৰণ অসমীয়া ফেমিলিৰ ল'ৰা এটা কি হয় কেতিয়াবা কেতিয়াবা আমাৰ কি হয় যে তাত অসমীয়াত জন্মগ্ৰহণ কৰিলেও সি হয়তো অসমীয়া ভাষাটো ক'বলৈ নিশিকে। সি যদি আমেৰিকাত জন্মগ্ৰহণ কৰে তাতে ডাঙৰ দীঘল হয় তেতিয়া ইংৰাজী ভাষাটো ক'ব, কাৰণ তাৰ মাতৃভাষা অসমীয়া কিন্তু ইংৰাজী ভাষাটো শিকিলে। তেনে ক্ষেত্ৰত তাৰ ক্ষেত্ৰত আমি মাতৃভাষাৰ এই অসমীয়াই যে শিকিব সেইটো আমি তাক ৰাখি ক'ব নোৱাৰোঁ। ভাষা বিজ্ঞানীসকলে এইবিলাকৰ কাৰণে কি হৈছে যে মাতৃভাষাটোক কি বুলি স্বীকৃতি দিছে যে ফাৰ্ষ্ট লেংগুৱেজ বুলি স্বীকৃতি দিছে। অৰ্থাৎ শিশুটোৱে যদি প্ৰথম ভাষা শিকিব সেইটোৱে হ'ব তাৰ ফাৰ্ষ্ট লেংগুৱেজ, আৰু ঠিক তেনেদৰে তাৰ এটা ছেকেণ্ড লেংগুৱেজো থাকে, যাক আমি ছেকেণ্ড লেংগুৱেজ বুলি ক'লে কি ক'ব পাৰিম যে দ্বিতীয় ভাষা, অৰ্থাৎ প্ৰথম ভাষাটো বাদ দি সি যিটো ভাষা শিকিব সেইটোক আমি তাক ছেকেণ্ড লেংগুৱেজ বুলি ক'ব পাৰিম। এতিয়া যদি শিশুটোৱে যদি অসমীয়াটো যদি প্ৰথম ভাষা শিকে অসমীয়াটো ফাৰ্ষ্ট লেংগুৱেজ, যদি ইংৰাজীৰ পিছত শিকে ইংৰাজী ছেকেণ্ড লেংগুৱেজ। কিন্তু আমি যদি তাক অসমত সি জন্মগ্ৰহণ কৰিলে ডাঙৰ হ'ল আমেৰিকাত সি যদি ইংৰাজীটো প্ৰথম ভাষা হিচাপত সি লয় বা প্ৰথমে শিকে তাক আমি ফাৰ্ষ্ট লেংগুৱেজ হিচাপত ইংৰাজীটোক স্বীকৃতি দিম। তাৰপিছত যদি সেই অসমীয়া বা বাংলা বা হিন্দী যিকোনো ভাষা যদি আয়ত্ত কৰিব বিচাৰে তাক কৰি লয় তেতিয়াহ'লে সেই তাৰ ক্ষেত্ৰত সেইটো ভাষা তাৰ কাৰণে ছেকেণ্ড লেংগুৱেজ হ'ব। ধন্যবাদ, এইখিনি আজি এইখিনি আলোচনা কৰিলোঁ। ধন্যবাদ, নমস্কাৰ।